হয় প্ৰথম কথাটো হ'ল বছৰকমৰ এটা পৰীক্ষা অনুষ্ঠিত হয় সেয়া হাইস্কুল শিক্ষান্ত পৰীক্ষা সেয়া হাইস্কুল শিক্ষান্ত পৰীক্ষাও সেৱা কৰ্তৃপক্ষই ভালদৰে অনুষ্ঠিত কৰিব নোৱাৰে তাৰ বাবে এই গোটেই বিষয়টো গৰিহণা দিছোঁ যোৱাকালি ৰাতি 11টা বজাত আজি যি বিজ্ঞানৰ পৰীক্ষা আছিল সেই বিজ্ঞানৰ পৰীক্ষা বাতিল হৈছে বুলি ফেচবুক বা অন্য বাতৰি কাকতত প্ৰকাশ কৰিছে তেওঁলোকৰ এটাই কথা যে লগে লগে আমাৰ বাতৰি কাকতত দি বা নিউজ চেনেল দি দায়িত্ব সামৰি দিলে এইটো কোনো পৰ্যায়ত হ'ব নোৱাৰোঁ হ'ব দিব নোৱাৰি আৰু মাননীয় শিক্ষা মুখ্যমন্ত্রী ডাঙৰীয়াক এই গোটেই বিষয়টো হস্তক্ষেপ কৰাৰ দাবী জনালোঁ লগতে অসমৰ শিক্ষামন্ত্রী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াক মাননীয় শিক্ষামন্ত্রী মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই গোটেই বিষয়টোৰ ওপৰত তদন্ত কৰি তেখেতক পৰিত্যাগ কৰিবৰ কাৰণে আমি দাবী জনালোঁ পেপার ইংলিশর হয়েছিল ম্যাথসর এবার সায়েন্সর আমারও কষ্ট হয়ে যায় আমি ইমান কষ্টকে পড়ু আর এতিয়া পেপার বাতিল হয়ে যায় আমারও কষ্ট হয় আর যোনে পেপারটো লিক করেছে তার যাতে উচিত শাস্তি হয় শিক্ষামন্ত্রী আর মুখ্যমন্ত্রীক মই এই আমি এইটো কব বিচারো যে যি ধরনে শিক্ষা ব্যবস্থাটক নীতি নিষ্ঠভাবে আর এই প্ৰজন্মক আগবঢ়াই নিয়াৰ স্বাৰ্থত অসমৰ যি শিক্ষা ব্যৱস্থা শিক্ষা সংস্কৃতি সকলোবিলাক দিশৰ চিন্তা কৰি আজি যি দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল আৰু ছাত্ৰ অভিভাৱক বুলিয়েই নহয় এই পৰীক্ষাটো লৈ মানুহৰ যথেষ্ট উৎকণ্ঠা থাকে কাৰোবাৰ যিবোৰ সম্পৰ্কীয় মানুহ সেই সকলো এটা মৰম চেনেহ আজি ছিগি গৈছে আত্মাখনৰ মাজত যথেষ্ট কষ্ট পাইছে এনেকুৱা কষ্ট যেন ভৱিষ্যতে সাৱধানতা প্ৰায়ে হৈ থাকে যদিও এইবাৰ অত্যন্ত দুখজনক যিহেতু হাইস্কুল শিক্ষান্ত পৰীক্ষা এইবাৰ শেষ হ'ব বুলি ধাৰণা কৰা হৈছে সেইকাৰণে মানুহখিনিৰ মাজত যথেষ্ট উৎসাহ উদ্দীপনাৰ সৃষ্টি হৈছে যে এই শেষ পৰীক্ষা আৰু এই শেষ পৰীক্ষাত এই শেষ ধৰণৰ এনেকুৱা সিদ্ধান্তই সকলোৰে মানসিকতাত আঘাত দিছে যথেষ্ট সকলোৱে কষ্ট পাইছে এইটো দুখৰ বিষয় বহুতে বিভিন্ন কষ্ট শ্ৰম কৰি পেলাই ছাত্ৰ ছাত্ৰীক আগবঢ়াই দিয়াৰ উদ্দেশ্যে যি চিন্তা আৰু সামাজিক পৰিৱেশ গঢ় লৈ উঠিছিল ইয়াৰ জৰিয়তে সমাজখনলৈ এটা উশৃংখল বিশৃংখলতাৰ এটা অসুস্থ মানসিকতাৰ বিৰাজ কৰিব পাৰে বুলি ধাৰণা কৰা হৈছে গতিকে যি নহওক এই সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত সন্মানীয় শিক্ষা বিভাগ আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি সপোন এই সপোনৰ ব্যাঘাত জন্মৰ এটা পৰিৱেশ সৃষ্টি হৈছে বুলি চিন্তা কৰিছোঁ সেইকাৰণে ইয়াৰ ওপৰত কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদানৰ ব্যৱস্থা কৰিলেহে নজিৰবিহীন ঘটনা নকৰিবলৈ সাহস নকৰিব আৰু শিক্ষাৰ যি ঐতিহ্য আছে মৰ্যাদা আছে এইখিনি জীয়াই ৰখা অটুট ৰখাৰ সকলো দায়বদ্ধ থাকিব বুলি আশা কৰিছোঁ আশা কৰোঁ আগন্তুক দিনত এই সমস্যা সমাধানৰ উদ্দেশ্যে যিসকল দোষীয়ে এনেধৰণৰ কাৰ্যসূচী হাতত ল'লে দৃষ্টান্তমূলক শাস্তি দি যাতে সকলোৰে অন্তৰত সুখ শান্তি আৰু বিশৃংখলতাৰ মনোভাৱ দূৰ কৰাৰ চিন্তা কৰে এয়া আশা কৰিছোঁ আৰু ভাবি চালে আমাৰ সেই শৈশৱত আমি প্ৰথম পৰীক্ষা দিয়া সময়টোলৈ মনত পৰি গৈছে গতিকে আমি তেওঁলোকক লৈ হেতালি খেলা নিচিনা হৈছে ইয়াত এতিয়া আমি আইনক কি দোষ দিম এইটো শিক্ষা ব্যৱস্থা শিক্ষা বিভাগটোকে দোষ দিব লাগিব এটা যিহেতু বিভাগ আছে তেওঁলোকে খুব ষ্ট্ৰিক হ'ব লাগিব খুব সাৱধান হ'ব লাগিব ইমানখিনি কৰ্মকৰ্তা তেওঁলোকে নিয়োগ কৰিছে কিন্তু ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যতটো আজিৰ দিনটো তেওঁলোকে ঘূৰাই দিব নোৱাৰে আৰু তেওঁলোক ইমান মৰ্মাহত আনকি গাৰ্জেনখিনিও বহুত মৰ্মাহত হৈছে কাৰণ এই দিনটোলৈ প্ৰত্যেকে প্ৰথম বিশেষকৈ মেট্ৰিকৰ সময়টোলৈকে এছ এছ এলৰ সময়টোলৈকে আমি মেট্ৰিক বুলি কৈ অহাটো অভ্যাসেই হৈ গৈছে বাৰু কিন্তু এইটো সময়লৈ মানে এনেকুৱা প্ৰিপিয়াৰেশ্যন কৰে মাক বাপেকে নোখোৱে নেখাই নবৈ ল'ৰা ছোৱালীক প্ৰিপিয়াৰেশ্যন কৰি দিয়ে পিছৰখিনি তেওঁলোকে পাৰিবগৈ তাৰমানে কিন্তু এতিয়া মই সেয়া ছোৱালীক লৈ আহিছোঁ ভতিজাক তেন্তে তাইও সেয়া উভতি যাবলগীয়া হৈছে এনেকুৱা অৱস্থা হৈছে নহয় মোৰে ইমান দুখ লাগিছে চকু পানী ওলাই আহিছে মানে এই ব্যৱস্থাটোৰ কাৰণে গতিকে মই আমাৰ শিক্ষা ব্যৱস্থাৰ লগতে মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ যাতে এই পৰীক্ষাটোৰ দ্বিতীয়বাৰলৈ যাতে আৰু প্ৰশ্নকাকত লিক নোহোৱাৰ ব্যৱস্থা কৰে ল'ৰা ছোৱালীসকলে সুচাৰুৰূপে পৰীক্ষাটো দিব পাৰে আৰু পৰিচালনাটো বাৰু শুদ্ধভাৱে হয় সেইটোকে আশা কৰিছোঁ কাৰণ তেওঁলোকৰ ভৱিষ্যত আমাতকৈ তেওঁলোকৰ এতিয়া আমাৰ দেশৰ নাগৰিক হিচাপে বহুত
দায়িত্ব আছে আৰু তেওঁলোকে যদি এতিয়া প্ৰথম ষ্টেপতে এনেকুৱা বিসংগতি হয় বাধাপ্ৰাপ্তৰ অৱস্থা হয় কেনেকুৱা হ'ব আৰু এই প্ৰিপেয়াৰেশ্যনটো নেক্সট আহিব নোৱাৰেতো পৰীক্ষাৰ্থী মনৰ যিটো হেৰি আৰু সেইটো আমি বুজি পাইছোঁ দ্বিতীয়তে মানে এই সময়টো কেতিয়াও ঘূৰি নাহে জীৱনত গতিকে এনেকুৱা যাতে কোনো পৰীক্ষাতে নহয় এইটো বুলিয়ে নহয় বেলেগ পৰীক্ষাটো হ'ব নালাগে তাৰ ব্যৱস্থাটো কৰিব লাগে কোনোবা এনেকুৱাও আহিছে দেউতাকৰ তিলনি কৰি দেউতাকৰ শ্ৰাদ্ধ পতা নাই বাহিৰে বাহিৰে মানে শ্মশানৰ পৰা গা ধুই পৰীক্ষা দিবলৈ এনেকুৱা শিশু আহিছে তেওঁলোকৰ মানসিকতাটো আজি কেনেকুৱা হৈছে সেইখিনি ব্যৱস্থা কৰিব লাগে আমাৰ এনেকুৱা হ'ব লাগে মানে পুৰা ষ্ট্ৰিক হ'ব লাগে কিয় প্ৰশ্ন কাকত লিক হ'ব ইমান ব্যৱস্থা এটা থকাৰ মাজত গতিকে তেওঁলোকৰ গাফিলতি নিশ্চয় আছে নহ'লে এনেকুৱা হ'ব নোৱাৰে নহয় দুখ লাগিছে আমাৰ এই শিশুখিনিক লৈ দুখ লাগিছে আজি তেওঁলোকে উভতি যাবলগীয়া হৈছে যাবলৈ মন কৰা নাই এয়া ল'ৰা ছোৱালী আহিছে দেখিছেনে কাৰণ কিমান দুখ পাইছে সেই অনুভৱটো ময়ো আজি কৰিছোঁ মই যিহেতু তাইক লৈ আহিছোঁ গাৰ্জেন হিচাপে মানে আজি অনুভৱটো ভাবিব নোৱাৰা সেইটো তেওঁলোকে ভাবক আমি এটা পৰীক্ষা পাতিছোঁ এনেকুৱা শিশুসকলক লৈ তাৰমানে ধেমালি কৰাটো একদম প্ৰশ্নই নুঠে আৰু সেইটোৱে মোৰ অনুৰোধ মানে আমিনো কি কৰিম তেওঁলোক সকলোতকৈ ওপৰত পৰিচালনা কৰি আছে কিন্তু পৰিচালনাটো শুদ্ধ হ'ব লাগে সেইটোৱে আৰু মোৰ ফালৰ পৰা সেই